যিসুৱে এই মাথা নুলিয়াই চালা মুখ মুখ নুলিয়াই এইফালে আছে বিটু আৰু এইফালে আছে যিসু যিসু মুখখনটো পটককৈ দেখা নাপাব আৰু এইফালে এটা আছে শ্ৰৱণ তাৰপৰা কথাটো কি হ'ল আমি চাৰিটাই ওলাইছোঁ মোবাইল এটা আনিবলৈ ছেকেণ্ড হেণ্ড মোবাইল আনোগৈ সঁচাকৈ কেলে গম পাইনে মানে আমাৰ এই বিটুও যে বিটু মুখখন নাই দেখোঁ একো নাই বাৰু বিটুও মোবাইল এটা আছিলে হেৰি মানে আছিলে আৰু মোবাইলটো থাকি যায় আৰু হয় নাই তো ই গাড়ীত অহা যোৱা কৰোঁতে কি হ'ল মোবাইলটো কি হ'ল মোবাইলটো কি হ'ল চু হ'ল মাৰি দিলে ন কোনোবাই মাৰি দিলে পকেটৰ পৰা মাৰি দিলে সেইকাৰণে কওঁ বাছত অহা যোৱা কৰোঁতে বা ৰাস্তাত অহা যোৱা কৰোঁতে যে ভালকৈ মোবাইলটো কেয়াৰফুল মানে কাৰণ মোৰ লগতো হৈছে মোৰ লগত মানে 2014 নে 2015 চনত হৈছে কি মই ফোনটো টিপি টিপি গৈ আছিলোঁ সিমানতে কি হ'ল তিনিটা ল'ৰা মটৰচাইকেলত আহিলে আহি পেলাই টপকৈ কাইলৈ লৈ গ'ল এতিয়া আমাৰ কম দামী মোবাইল আছিলে এইটো কম দামীয়ে তথাপিতো আৰু সেইকাৰণে কৈছোঁ ইয়াত চেন্নাইত বাহিৰত থকা ল'ৰাবোৰে যে ভালকৈ থাকিব দেই কেয়াৰফুল এতিয়া যাওঁ টিনগৰত কিমান দাম আমি মোবাইল আনেগৈ নাজানো মানে ইমাৰ্জেঞ্চি টাইমত সেইকাৰণে পিছত ল'ব বোলে মোবাইল এতিয়া ইমাৰ্জেঞ্চি নহয় যিহেতু কালি ঘটনাটো হোৱা আৰু কিছুমানতো ইয়াত মোবাইল কাইলৈ কৈছোঁ কিছুমান মানে অকলে এইবোৰ ঠাণ্ডাতে থাকে ন এতিয়া সিও ভালকৈ গম নাপায় পকেটৰ পৰা কোনোবাই উলিয়াই ল'লে নে পৰি গ'ল নে গম নাপায় তথাপিতো আৰু শুনি বেয়া লাগিলে হয় নাই সেইকাৰণে কৈছোঁ আপোনালোকক মোবাইল চোবাইল এইবোৰ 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 চেণ্ড টেণ্ড পিন্ধি থাকিলে অলপ মানে অহা যোৱা কৰোঁতে বাইক চাইকেল হ'লেও এইবোৰ চিটি জেগাবোৰত অলপ ভালকৈ থাকিব যি কি নহওক এতিয়া যাওঁ সিহঁতে দুটা আগে আগে আমি দুটা পিছে পিছে ব'লক এতিয়া যাওঁ টিনগৰ সিহঁতে গ'লেই কিমান দখৰ পালেগৈ আকৌ সিহঁতে অকণমান ভিতৰত থাকে ভিতৰ মানে এইখিনি কি জেগা বুলি কয় পেৰিংগুৰি বুলি কয় ন কণ্ডনজুৰি দিছোঁ সেই টি দিছোঁ চা লুকাই দিয়ে কোনফালে যাবি মেইন ৰাস্তা হৈ যাবিনে আহ অলপ সোনকালে যাব লাগিব অ' দাদা এয়া হ'ল অ' এবাৰ ৰাস্তা এই ভাই কেঁচা হে শ্ৰীনগৰ যাৰ অঁ হেল্ল' ঠিক আছে গ'লে ন গ'লে যায় সেইকেইটা থাকি আহিব আহিছেনে অঁ এইকেইটা লাইটে নাই সিহঁতক সিহঁতৰ বাইকত লাইট নাই চা লাইট লগোৱাই নাই ন লাইটটো লগোৱাই নাই ঘৰত আমি এতিয়া পালোঁহি হলিডে হোটেল এয়া দেখিছে নহয় কি ধুনীয়া লাইট বাপৰে বাপৰে দেখিছেনে লাইট ঢিমিক ধামাক ঢিমিক ধামাক ৰঙা নীলা হালধীয়া সেউজীয়া কি কি জ্বলিছে জ্বলিছে আৰু বগালৈকে জ্বলিছে চোৱা চোৱা ৰাইজ চোৱা কিন্তু ইয়াত অকণমান ৰখিব লাগিব আমি যিহেতু ছিগনেল লাগি আছে মোবাইল নোলোৱাৰ আগতে কি হ'ল এখন বজাৰত সোমালোঁ এখন চাইদাপেট বুলি কয় বহুত ফেমাছ বজাৰ হয় মাছৰ বজাৰত সোমাইছোঁ এইখিনি মাছৰ বজাৰ তাৰপিছত অকণমান আগত মাংস তাৰপৰা আকৌ আগলৈ যদি গৈ থাকে নহয় তেতিয়াহ'লে হেৰি চব্জি বজাৰ পাব মানে চেন্নাই বহুত ফেমাছ বজাৰ হয় এখন পাৰ্টি পাৰ্টি আগতীয়াকৈ মাছ লৈ লোৱা হৈছে এতিয়া কি কি মাছ আছে দেখাওঁ দেই অকণমান কি মাছ লয় আকৌ এইবোৰ চাওক মাছ দেখিছেই নহয় এয়া সাগৰীয়া মাছ এইবোৰ এই কোনটো কেজি কেনেকুৱা সুধিছা দেই এই কেনেকুৱা হে কেজি এক কেজি কেতিয়া 350 চাৰে 350 টকা এইবোৰ কি মাছ মই নাম নাজানো দেই কি মাছ হয় এইবোৰ সাগৰীয়া মাছ মাছ আমি নামে চিনি নাপাওঁ গ্ৰাছ কাপ কমন কাপ এইবোৰ চিনি পাওঁ আকৌ জাপানী গৈ এ নাই ভাই মেৰা আছে ইউটিউব চেনেল নাই আছে হে সুধিলে কিয় বোলে হে আৰু এটা কথা চাওক ইয়াত যদি 1 কেজি মাছ কাটে নহয় 20 টকা লয় কিন্তু 1 কেজি মই বেছি পালে যায় ন 30 টকা লয় 1 কেজি মাছ কাটিঙত তো ইয়াত এতিয়া কাটি দিব নহয় 30 টকা ল'ব মাছ কাটিব আমাৰ দাদাই 30 টকা ল'ব চাওক এয়া মাছৰ পেটটো দেখিছে নহয় আৰু আমাৰ যিসুৱে এই মাথা নুলিয়াইছে আমাৰ মুখ মুখ নুলিয়াই হা
এনে আমি পালোহি আৰু টি নগৰ আজি যিহেতু হুংবা তো হুংবাৰে মানে ইমান ভিৰ নাথাকে কম আছে ইয়াত দেখিছে নহয় এইবোৰ ফুটপাথৰ দোকানবোৰ বহুত কম কম দামত পোৱা যায় আৰু বস্তুবোৰ এইফালে শ্বপিং মল কেইটামান আছে আছে মানুহ ইমান নথকা নহয় তথাপিতো আৰু কম আছে এতিয়া মই একদম ভিতৰত সোমাই দিম বাইক পুলিচে সোমাব দিবনে নিদিয়ে নাজানো হাল্লা কৰিব এইফালে অট'খন খেদাইছে সিহঁতে আহিছেনে আহি আছে ন বাইদেউ অকণমান চাই দিব বাইদেউ অলপ থোৰা চাই এয়া হ'ল চেন্নাই বহুত ডাঙৰ বজাৰ বহুত ফেমাছ সোমাব লাগে আমাৰ এইফালে গম পাইছে নাই নাম নাম কাপোৰ দোকান দেখিছে নহয় এইবোৰ কাপোৰ এইফালে আপোনালোকে ছেকেণ্ড হেণ্ড মোবাইল ইয়াত মোবাইল নাই অকল বক্সে আছে ছেকেণ্ড হেণ্ড মোবাইল চাওক কিমান ডবল আছে এইবোৰ দেখিছে নহয় ছেকেণ্ড হেণ্ড মোবাইল শ্বু জোতা কেইটকীয়া জোতা কয় এইবোৰ এয়া হ'ল টি নগৰ আৰু বহুত ফেমাছ মানে চেন্নাই সবচে মানে ফেমাছ এইখনে বজাৰ হয় এই মোবাইল চাওক কিমান একদম এই হ'ব হাই তালৈকে থৈ দিছে ছেকেণ্ড হেণ্ড মোবাইল গোটেই এইফালে এনেকুৱা পাব ছেকেণ্ড হেণ্ড মোবাইল নাই নাই আমাৰ মামীৰ দোকান অলপ যাব লাগিব আগত দুটা আকৌ ৰাস্তাটো বন্ধ কৰি থৈছে এতিয়া আমি মামীৰ দোকান পাই গ'লোহি এয়া চোৱা মামীৰ দোকানত আইফোন পূৰা এভেইলেবল আছে এইটো কিমান কৈছে জানেনে এইটো 6000 নহয় এইটো এই কিতনা বলা থাকে এইটো 6500 টকা আইফোন যদি লাগে 32 GB কিন্তু আৰু এতিয়া বৰ্তমান মামীৰ দোকানত এয়া এইখিনি ষ্টকত আছে আৰু দেখিছে নহয় আইফোন এইটো 12 Pro Max হয় 12 নহয় চৰি 11 Pro Max ইয়াত থাকে কিতনা ৰেট বলা থাকে মামী 30,000 এইটো 30,000 দিম বুলি কৈছে মামীয়ে মানে কি হয় বস্তুটো চাওক এনেকুৱা মামিলো এতিয়া এইখিনি যিখিনি দেখিছে নহয় মোবাইল আহি থাকে গৈ থাকে সেইকাৰণে আগতে চাওক 12 আছিলে এতিয়া কিন্তু 11 আছে হয় নহয় তাৰপৰা আৰু এটা ফোন লোৱা হ'ল এই ফোনটো দিয়াচোন চাওক অকণমান ক'ত ভৰাই দিলি নেকি এইটো এটা লোৱা হ'ল এইটো ভিভো কনচাৰ মডেলহে বা মামি S1 হয় এইটো 7500 টকাত লোৱা এইটো এনেকৈ নতুনত ল'লে এই নাই মে কিদিনা 16 নে 18 ঠিক আছে 17-18 হাজাৰ মানে পৰে সেইটো মোবাইল এতিয়া ইয়াত লোৱা হৈছে 6GB হৈ আছে মোবাইলটো আৰু যদি মানে বেয়াও হয় তেতিয়াহ'লে মামীয়ে অলৰেডি কৈছেই যে ছমাহ 6 মান কাগাটো থোৰা 6 মান সেইকাৰণে ভাল লাগে বাকী দোকানবোৰত নিদিয়ে এতিয়া মই যদি ভিডিঅ' বনাবলৈ কওঁ নহয় মই আগে সুধি লওঁ যদি মানে মোবাইল দুদিনৰ পিছতে যদি বেয়া হৈ যায় তেতিয়াহ'লে পইচাও ঘূৰাই নিদিয়ে বহুতৰ লগত এনেকুৱা ফ্ৰড হয় বা কৰে এনেকুৱা গুণ্ডাগ্ৰামীণ ইয়াত কাৰণ কেলে দোকানত থাকে দোকানত থাকি পেলাই কি ক'ব সিহঁতেতো নিদিওঁ বুলি ক'লে একো কৰিব নোৱাৰে এনেকুৱা বহুত ল'ৰাৰ লগত হৈছে তো ই নকৰোঁ বুলি কৈছে আৰু কৰা নাই আজিলৈকে মই কাৰো কমপ্লেইন পোৱা নাই তো সেয়া আৰু এইটো ল'লোঁ এতিয়া ল'লোঁ মানে ল'লে আৰু দ্বিতীয় আকৌ নতুন মোবাইল ল'ব অলপ দিন চলাই লওঁ বুলি কৈছে এতিয়া যিহেতু পটককৈ কালি হেৰুৱা ন মোবাইলটো সেইকাৰণে এইটো ল'লোঁ এতিয়া কেচিঙো লগাই দিলে কেচিঙো লগাই ল'লোঁ তাৰপিছতে আৰু ওচৰতে আমি কাপোৰ দোকান এটা পাইছোঁ এইটো দেখিছে নহয় ইয়াত চাব কাপোৰ মই দেখাই আছোঁগৈ কেনেকুৱা ৰেটত আপোনালোকে পায় যদি ইয়াত আহে নহয় মোবাইল দোকানত আহে কেতিয়াবা এখন দোকানটো সোমাই পেলাই কাপোৰ লৈ ল'ব মই অলপ ৰেট যিটো নোলায় এইটো ল'লোঁ চা এইটো আইফোন কিমান 7 হয় এইটো কিমান 9.5 ঠগিছোঁ 9500 এইটো দেখিছেনে সেয়া আৰু শেষ দুটা ফোন লোৱা হ'ল তই যাওঁগৈ আৰু দেই বাই বাই মজা লাগিব এদি চলাই দেখিছেনে 6GB আইফোন মোৰ নহয় আৰু আমাৰ আটাই ল'লে